নাই, ইতিমধ্যে আপোনালোকে চাইছে গোটেই ভাৰতবৰ্ষত যিটো বাতাৱৰণ চলি আছে কংগ্ৰেছৰ অনুকূলে যিটো বাতাৱৰণ যিটো বৈ আছে, আৰু আমাৰ অসমত হেৰিয়াটো জানে যে এতিয়া চেণ্ট্ৰেলটো চেঞ্জ হ'ব, লাহে লাহে কংগ্ৰেছৰ ফালে শ্বিফ্ট কৰিব। ইতিমধ্যে এই বাতাৱৰণটো হৈ আছে, বহুতো লোক কথা বাৰ্তাবিলাক চলি আছে। আপুনি জানে যে বিজেপিত আজিৰ দিনত পুৰণি বিজেপিবিলাকৰতো কোনো হেৰিয়ে নাই, এক্সিষ্টেঞ্চ নাই, এইবিলাকতো নাইকিয়া হৈ গ'ল আমাৰ। এতিয়া যিকেইটা কংগ্ৰেছৰ পৰা গৈছে এইকেইটাই আছে, দবদবাই আছে আৰু। কিন্তু মই ভাবোঁ যে আজিৰ দিনত যিকেইটা দবদবাই আছে সেইকেইটা আৰু কংগ্ৰেছলৈ আকৌ আহিব, কাৰণ এই পৰিৱেশটো ইতিমধ্যে তৈৰি হৈছে বুলি মই ভাবোঁ। মানে সেইবোৰতো আমাৰ নেতৃত্বই সিদ্ধান্ত ল'ব, কিন্তু কথা হৈছে যিখিনি আমাৰ লগে বেইমানি কৰিছে, যিখিনিয়ে কাৰণ আমাৰ পৰা গুচি গৈছে, যিকেইটাই 2 নম্বৰী বেয়া কাম কৰিছে সেইকেইটাই গৈছে আৰু, আজিৰ দিনে সেইকেইটাই কৰি আছে আৰু। আজিৰ দিনত অসমৰ যিটো বেয়া পৰিৱেশ হৈ আছে, মই নাম কৰিব বিচৰা নাই বুলি জানে কোনে কোনে বেয়া বেয়া পৰিৱেশৰ সৃষ্টি কৰি আছে, সেইকেইটাই কৰি আছে। আজি আপুনি যদি চাই যদি কাৰ্বি আংলঙত লাইকে ATMৰ নিচিনা ব্যৱহাৰ কৰা হৈছে আৰু, কিবা হ'লে কাৰ্বি আংলং গুচি আনো, কিবা হ'লে প্ৰগ্ৰাম এটা কাৰ্বি আংলং কৰিব লাগিব, কাৰ্বি আংলং কৰি কিনে কাৰ্বি আংলঙৰ পৰা লৈ লৈ যাব লাগিব। দিছ ইজ লাইক এ মানসিকতা, এটা এটা মেণ্টেলিটি এটা হৈ গ'ল। আমি কিন্তু বিচাৰি নাই, আমি বিচাৰিছোঁ যে কাৰ্বি আংলং অসমৰ এটা সম্পদে হয়, সম্পদ হয় ডেট মিনছ আমাৰ কালচাৰেলি চাউণ্ড, আমাৰ নেচাৰেলি চাউণ্ড, মানে গোটেই আমি হয়তো মই মেঘালয়ত গৈ থাকোঁ, মই বাৰু মেঘালয় যোৱাৰ কোনো কথা নাই আৰু, আমাৰ ৱাটাৰফলখিনি যেনেকৈ আছে বা যেনেকৈ কালচাৰেলি যেনেকৈ আমি হেৰি হৈ আছোঁ, এই আমাৰ মেইনলি আমি টুৰিজমৰ ওপৰত বিৰাট বিৰাট আমি হেঁচা দিছোঁ। এই টুৰিজমটো আৰু ডেভেলপ কৰিব লাগে আৰু প্ৰমোট কৰিব লাগে। প্ৰমোট কৰিবলৈ কি কি সিদ্ধান্ত ল'ব, আমাৰ মাষ্টাৰ প্লেন বনাব লাগে, লাইক দেট আমি এটা ৰিকমেণ্ডেশ্যন দিম। আমাৰ চেয়াৰমেন ডাঙৰীয়ে ইতিমধ্যে কৈছে কেনেকুৱা ৰিকমেণ্ডেশ্যন দিব লাগে, কি দিব লাগে কালচাৰেলি, আৰু যদি আমি নেচাৰেলি যেনেকুৱা ৰিচোৰ্চ আছে সেইখিনি যদি আমি প্ৰমোট কৰিব পাৰি, তেনেহ'লে মই ভাবোঁ যে আমাৰ অসমত গোটেই নৰ্থ ইষ্টৰ মাজত আমাৰ কাৰ্বি আংলং এটা এটা থাকিব বুলি মই ভাবোঁ। আজি বিজেপিৰ হাতততো আৰু বেলেগ একে নাই, আমি একো নাই আৰু, বিজেপিৰ হাতত কিবা আছে নেকি? আজি দুৰ্নীতিৰ ক্ষেত্ৰত যদি আপুনি চায়, গোটেই আমাৰ এই দেশখন স্বাধীন হোৱাৰ পিছতে যিমান দুৰ্নীতি হৈছে, এই 7-8 বছৰ ইমান দুৰ্নীতি হৈছে আমাৰ অসমত। যদি আপুনি চায় যদি এই 6-7 বছৰে যেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰি আছে, লাইকে বজাৰৰ নিচিনা হৈ আছে, এতিয়া পুৰা অপেন হৈ গ'ল বস্তুটো, অপেন চিক্ৰেট হৈ আছে। সেইটো কাৰণে মই দুৰ্নীতিৰ ক্ষেত্ৰত সিহঁতে মানে আজিৰ দিনত কৰ্ণাটকত বিৰাট দুৰ্নীতি হৈছে, বিৰাট দুৰ্নীতি হৈছে। সেইটো কাৰণে মানুহ পূৰা জুকি গৈছে আৰু, মানুহ ঘৰৰ পৰা এনে ওলাই আছে, কংগ্ৰেছ যাওয়ার লগে লগে একদম লাখ লাখ মানুহৰ ভিৰ হৈ আছে। এইটো এতিয়া দেখিলে যে বেলেগ কোনো উপায় নাই, এতিয়া ধৰ্মীয় মেৰুকৰণ, ধাৰ্মিকভাৱে কিবা পলিটিক্স এটা কৰিব লাগিব, সেইটো কাৰণে এইটো পলিটিক্স চলি আছে। কিন্তু মই ভাবোঁ যে কৰ্ণাটকত যেনেকৈ এটা মানুহৰ মাজত এটা জাগৰণ সৃষ্টি হৈছে, কৰ্ণাটকৰ কংগ্ৰেছৰ গভৰ্ণমেণ্টটো অহাটো খাটাং। কংগ্ৰেছৰতো এটা ভেটি এটা আছে, এনেকুৱা এনেকুৱা নহয় যে কংগ্ৰেছৰ ভেটি নাই। আজি কাৰ্বি আংলঙত যদি আপুনি চায়, কাৰ্বি আংলঙত কংগ্ৰেছৰ ভেটি আছে, কোন ডিষ্ট্ৰিক্টৰ কংগ্ৰেছৰ ভেটি নাই, কোন গাঁৱত কংগ্ৰেছৰ ভেটি নাই, কোন গাঁৱত কংগ্ৰেছৰ মেম্বাৰ নাই। আৰু ছেকেণ্ডলি আপুনি চাই যদি এই ফিজত কৰ্ণাটক হ'ব, মধ্যপ্ৰদেশ হ'ব, আপোনাৰ ছত্তীশগড় হ'ব, এই গোটেইবোৰ ইলেকশ্যন চোৱাৰ পিছতে আপোনালোকে আমাক ক'ব আৰু, কাৰণ এই গোটেইবোৰ ইলেকশ্যনত কিন্তু কংগ্ৰেছৰ এটা অভূতপূৰ্ণ ৰিজাল্ট হ'ব। আৰু এই যে ৱেভটো, মই ভাবোঁ এইখিনি ৰিজাল্টৰ পৰা ৱেভ আহিব। সেইটো কাৰণে মই ভাবোঁ অসমত ভাল ৰিজাল্ট হ'ব। আৰু মই যোৱাবাৰ হয়তো বা আমাৰ 3টা আছিলে বা এনেকুৱা আছিলে, এইবাৰ আপুনি চিন্তা কৰিব নোৱাৰিব যেনেকুৱা হ'ব, কাৰণ অসমৰ ৰাইজ, অসমৰ ৰাইজৰ আশীৰ্বাদ নিশ্চয় আমাৰ লগত আছে।